Hello friends, আজি মই বনাব লৈছো এটা আইটেম। এয়া আপোনালোকে দেখিবলৈ পাইছে মাছ 2 পিস আছে, মাথা এপিস। আৰু এয়া মই আজি বইল বনাম। এয়া প্ৰেছাৰত দি দিলো মাছ 2 পিস। আৰু এতিয়া মই দিম বিলাহী সৰু সৰুকৈ কটা 4 ফাল আৰু সৰু সৰু গুটি আলু কেটা আৰু এফালে জলকীয়া এটা ফলাকে দিছো আৰু এয়া আদা নহৰু পেষ্ট। এতিয়া গৰম পানীখিনি দি দিওঁ। এয়া পিয়াজৰ পাত, আমাৰ ঘৰৰে হয় খালি দেই, মই কৰা খেতি। নিমখ অকণমান দিলোঁ, এয়া উতলিব ধৰিছে। এয়া জালুকৰ গুড়া দিলোঁ, লগতে গাজৰ এটা টুকুৰা টুকুৰকৈ কাটি দিলোঁ। আৰু এতিয়া মই হুইচেল এটা মাৰিবলৈ দিম। এয়া আমাৰ বইল মাছৰ ৰেচিপি। আৰু এতিয়া এইখিনি গ্ৰীণ কৰি দিম। এয়া মটৰ দিলোঁ, এয়া ধনিয়া দিলোঁ, মান ধনিয়া পাত এখিলা কাটি কাটি সৰু সৰুকৈ দিলোঁ। অকণমান উতলাই দিলেই হৈ যাব, তেতিয়াহে গ্ৰীণ হৈ থাকে। আৰু টেঙা এডোখৰ চেপি দিব নাপাহৰিব দেই লাষ্টত। এয়া আমাৰ বইল মাছৰ ৰেচিপি। আৰু যদি ভাল পালে চাই প্লিজ ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো আৰু লাইক এটা মাৰি দিব প্লিজ।